হাই ফ্রেন্ডস, আর দাদা বাইদেউসকল, ওয়েলকাম বেক টু মাই ইউটিউব চেনেল মাষ্টাৰ আজ ব্লগ। মই আজি আৰু এটা ভিডিঅ' লৈ আনিছিলোঁ। মই কৈছিলোঁ যে আগৰ ভিডিঅ'ত, ড্ৰয়িঙৰ ভিডিঅ'টোত, মানে নেক্সট ভিডিঅ'ত মই এম টি বি চাইকেল আঁকিম বুলি। তো মই আজি আঁকিম এম টি বি চাইকেল। আপোনালোকে এতিয়া ভিডিঅ' পাব টাইম লেবত, জানে, নহ'লে দিবলৈ যাব, সেইকাৰণে টাইম লেবত দিওঁ। তো এইখন ব্ৰেণ্ডটো হ'ব পলিগন ব্ৰেণ্ড, আপোনালোকে সকলোৱে জানে, হয়তো বহুতে নাজানিবও পাৰে। ইণ্ডোনেছিয়ান ব্ৰেণ্ড হয় পলিগন, বহুত ভাল কোৱালিটি হয়। এতিয়া যিমানখিনি পাওঁ মই চেষ্টা কৰিম আপোনালোকে ভিডিঅ'টো চাওক আৰু মোৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। এইটো আছিলে এম টি বি চাইকেলৰ ভিডিঅ'। মই অলপ আঁকিবলৈ চেষ্টা কৰিলোঁ, মই গম পাইছোঁ যে বেছি ভাল হোৱা নাই। তথাপিও কেনেকুৱা লাগিলে কমেণ্ট কৰি জনাব। আপোনালোকে হয়তো কিনাৰত বা ওপৰত ইফেক্টম ভিটা এইবোৰ দেখি থাকে, মানে মই য'ত ইডিট কৰোঁ, মই বহুত ভালকৈ ইডিট কৰিব নাজানো। যদি কোনোবা এপ আপোনালোকে জানে য'ত এনেকৈ নাম নাহে বা শ্ল' মোশ্যন ক্ৰপ চপ কৰিব পাৰি, তো সেই এপটো আপোনালোকে কমেণ্টত জনাব প্লিজ যেন তেনে। তো এইটো আছিল ভিডিঅ'। যদি ভাল পালে লাইক কৰি দিব, শ্বেয়াৰ কৰি দিব। যদি মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, সোনকালে ছাবস্ক্ৰাইব কৰি পেলাই 100 ছাবস্ক্ৰাইবাৰ কৰি দিয়ক যেনে তেনে। তো বাই বাই।